তামোল পাণ দা এনেকুৱা ছোৱালীয়ে বাৰু আমাৰ ছোৱালী বোৱাৰীজনীয়ে এইবোৰ দেখিছে নাই ভাল লাগিব।
ইয়াতে বেছি গেলে জি এছ টি আহিব ন কি কম বাৰু, এই এতিয়া লৈ লওক, পিছত ৰাকেশৰ পৰা ল'ম দে। এইটো খুলি থাক চোৱা, এতিয়া এই আনিছো আমাৰে বোৱাৰীটো, এনেকুৱাখিনি কৰিলেতো এই আমাক বেয়া পাব। আমি বুজিছো নে বুজি মালি বেয়া নাপায় বেয়া নাপায় একদম বেয়া নাপায় আমি জানো নহয় পইচা পাতিয়ে কয়া চৰকাৰ লৈ ল এনেকুৱা ছোৱালীয়ে বাৰু, আমাৰ ছোৱালী বোৱাৰীজনীয়ে এইবোৰ দেখিছে নাই বা মানে হেৰি হ'ল কাটাত হ'ব দিয়া ভৰি তোমাৰ বাও ভৰি দিয়া মোচা বন্তি আচলটো মাননিটো হেৰি নহয় আদৰি নিব না মাকে নহ'লে এইফালে হাত ভাউলি মাতিছে যে এইফালে ভিতৰ এনেকে খোলা গৈছে ইয়াতে
ভাত খাওঁতে বেছি দূৰত নামাৰিব, ওচৰতে মাৰ, লাহেকে ওচৰতে মাৰি দিব, আছে যদি আমাৰ ৰাম সীতাক আনিছো যে,